আরে প্রতাপ দা, আজি অফিসের পর সোনকালে আহিল যে। ইফালে কি হল জানা? সেই যে ঠিক আছে হাজরিকা, হে আজি আহি আমার অফিস ওলালহি। মই জানো নন্দনে মোক ফোন করেছিল, কিন্তু তোর জানো একো কবলগা নাই। কথা এটা তো কবলগীয়া আছে, বিৰাজ বৰাৰ প্ৰস্তাৱটো আজি মই নাকচ কৰি থৈ আহিলোঁ। কিন্তু কিয়? তোকতো মই বাৰে বাৰে কৈছিলোঁ যে আগতে তই যিয়ে নকৰ এইবাৰ কিন্তু সাৱধান হবি। সাৱধান হোৱা অৰ্থ এইটো নহয় যে ভালপোৱাৰ খাতিৰত মই কাৰোবাক মুখ বা মোৰ ঘৰখনক অপমান কৰাৰ সুযোগ দিম। তাৰমানে তোমাৰ দেউতাক তোমাৰ সা সম্পত্তি চোৱা চিতা কৰিবলৈ এজন মেনেজাৰ, এজন কেয়াৰটেকাৰ লাগে। জিতু আচৰিত হৈছে কিয়? যিটো কথা প্ৰতাপদাই বুজিব নোৱাৰিলে সেইটো কথা মই যে বুজিব নোৱাৰিম তাৰতো কোনো অৰ্থ নাই। আপুনি আপুনিতো আমাৰ বিয়াৰ প্ৰস্তাৱ দিবলৈ মোৰ প্ৰেম আৰু মোৰ ভালপোৱাক অপমান কৰি থৈ আহিল। অপমান? তোমাক কিয়? মোৰ টকা পইচা নাই বুলি মোৰ আত্মসন্মান থাকিব নোৱাৰে? মেণ্ডিয়ে ভালকৈ জানে মই জীৱনত এটা কথা বিশ্বাস কৰোঁ, লাগিলে ছিক্স, নালাগিলে আউট। মই ধৰি ল'ম এইখন খেলত মই বৰ সোনকালে আউট হৈ গ'লো। মইতো জানো যেনেকৈ নহওক মোৰ সুখৰ বাহিৰে তোমালোকে একোৱেই ভাবিব নোৱাৰা, কিন্তু মোৰ কথা হ'ল মই যাৰ লগতে সম্বন্ধ নকৰোঁ কিয় তেওঁলোকে প্ৰথমতে মোৰ ঘৰখনক, মোৰ ঘৰৰ মানুহবোৰক সমানে সমানে ব্যৱহাৰ কৰিব লাগিব। যিটো মইতো ভাবিছিলোঁ যুৱৰাজৰ দৰে ছটা বলত ছটা ছিক্সাৰ মৰাৰ ইচ্ছা মোৰ নিশ্চয় আছে প্ৰভাৱদা, কিন্তু তাৰ বাবে মই বাহিৰৰ মানুহ সহায় জানো ল'ব পাৰোঁ। নাই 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 নাই, মই অকণো বেয়া পোৱা নাই। চাওক আজিৰ দিনত এনেকুৱা এটা ল'ৰা পোৱাটো সঁচাকৈ ভাগ্যৰ কথা। মোৰ ছোৱালীজনী সঁচাকৈ ভাগ্যৱতী। ৰ'বা মোক ক'বলৈ দিয়া, মোৰ দেউতা এজন ধনী মানুহ, মোক কাৰোবাৰ হাতত গতাই দিয়াৰ আগতে তেওঁ যদি তোমাৰ মনটো জুখি চাব খোজে তাত জানো কিবা আচৰিত হ'বলগা আছে। জুখি চোৱা মানে? দেউতাই চাব খুজিছিল মোৰ প্ৰতি তোমাৰ যি ভালপোৱা তাৰ কাৰণ তেওঁৰ ব্যৱসায় বা সা সম্পত্তি নহয়তো, কিন্তু তুমি কি জানা আজি দেউতাই তোমাক লৈ কিমান সুখী। মেণ্ডি আচলতে মই শুনা, আমাৰ ভালপোৱাৰ মাজত এইবোৰ ব্যৱসায় সা সম্পত্তি কেতিয়াও সোমাব নিদিবা। মই তোমাৰ মনৰ অৱস্থাটো বুজিব পাৰিছোঁ। কিয় জানা, এদিন মোৰ অৱস্থাটো তোমাৰ নিচিনাই আছিল। তোমাৰ জেদটো কিন্তু একেবাৰে মোৰে নিচিনা, গতিকে মই জানো মন্দাকিনীৰ ছিলেকশ্যনত মই আপত্তি কৰাৰ কোনো যুক্তিয়েই নাই। গতিকে আমি আৰু দেৰি কৰা উচিত নহয়। অহা দেওবাৰে আমি আঙুঠি পিন্ধাটো কৰি দিব লাগিব, তুমি ঘৰত কথাটো ক'বা। তেন্তে মই আহোঁ। আকৌ কৈছোঁ খুৰাদেউ, অথনি কথাটোৰ বাবে আপুনি মোৰ বেয়া নাপাব। কি কথা কয়, ইটছ অ'কে। জিতু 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 জিতু, কি হৈছে তোমাৰ? জিতু দেওবাৰে, মাজত মাত্ৰ পাঁচটা দিনহে আছে। ৰ'বচোন, আঙুঠি পিন্ধোৱাহে, বিয়া পাতিব নালাগে নহয়। আৰু কি, বিয়াটো মই এবছৰ পাতিবই নোৱাৰো। সব কথা তোমাৰ মতে নহ'ব নহয়। আঙুঠি পিন্ধাই মই তাক এবছৰ বহি থাকিবলৈ দিম। নবৌ, আৰে মেণ্ডি আহা আহা,
নবই কি কৈছে শুনিছা নবৰ কথা মই পাছত শুনিম কিন্তু তুমি এটা বেগেতে উলোৱা ডক্টৰৰ ওচৰ যাব নালাগে ডক্টৰ ডক্টৰৰ ওচৰলৈ কিয় মন নাগিনি হে প্ৰতাপ দা এইবোৰ সব বেয়াৰ কথা মোৰ কথা মানে তুমি বহাছা হেল্ল নব আপুনি কওকচোন সদায় সদায় জানো মোৰ ঘৰে থকা ভাল অঁ তুমি কিন্তু ঠিকেই কৰিছা তাক লৈ যোৱা টাইমস আপ গেট আপ নাও ওকে কিন্তু মই চেক আপ অকলে নকৰাম ৱাই বা তুমি মোৰ সব চিক্ৰেট গম পাই যাবা আৰু মই তোমাৰ বিষয়ে একোৱে নাজানিম এইটো কেনেকৈ হ'ব দেখা যাওক ডাক্তৰে আগতে কাক বেমাৰী বুলি চাৰ্টিফিকেট দিয়ে মোক নে তোমাক ছাৰ হা ছাৰ এই মিটিংখন মিটিং এতিয়াৰ পৰা সেইবোৰ আৰু নুলিয়াবা হা সিহঁত আহি পাবৰে হ'ল আৰু প্ৰণৱ হয় ছাৰ আজিৰ পৰা মন্দাকিনীৰ বিয়াৰ কাম আৰম্ভ হ'ল বুলি ধৰা আজিৰ পৰা মানে ছাৰ আচৰিত হৈছা তাইৰ বিয়াখন তাইৰ মাকৰ সপোন আছিল আৰু সপোনক বাস্তৱত ৰূপ দিবলৈ বহুত সময়ৰ প্ৰয়োজন এইখন বিয়া বহুত দিনলৈকে মানুহে মনত ৰাখিব লাগিব আমি তেনেকৈ কাম কৰিব লাগিব বুজিছা নহয় বি বি বিৰ জীয়েকৰ বিয়া ধেমালি কথা হাজাৰ ট্ৰেফিক জাম হ'লেও সময়ত কাম কৰি দেখাই দিব লাগিব তেখেতে দিন বাৰৰ কথা উলিয়ালে তুমি কিন্তু কৈ দিবা যে আমাক ছমাহমান সময় লাগিব মই কিয় ক'ম আপুনি তাতে নাথাকিব জানো মইতো থাকিমেই তুমি মাত্ৰ আৰম্ভণিটো কৰি দিবা বাকীখিনি মই চম্ভালি লওঁ কিন্তু সি এতিয়াও নাহিল যে অলপ আগতে ফোন কৰিছিল আমাক আগবাঢ়িবলৈ কৈছে নন্দন দাও হেনো বাহিৰে বাহিৰে তালৈকে যাব তোৰো যাবৰ মন নে কিয় আই মিন টু সে মই নালাগে ই থাকক ঘৰত কোনোবা এটা থাকিব লাগিব তো চে মান দেরি কৰিছে ই ঘৰে যোৱা নাই যদি যাব আৰু বেচেৰা চাগে কিবা দৰকাৰী কাম আছে বেচেৰা তোমাৰ কিন্তু আজিকালি জিতুলেহে মৰমটো বেছি হৈছে দেউতা আজি আন মানুহ অহাৰ আগতে তুমি মোক আশীৰ্বাদ দিয়া আশীৰ্বাদ কিন্তু তুমিতো মোক সকলো দিছা এতিয়া মাত্ৰ এটাই আশীৰ্বাদ কৰা মই যাতে হীৰত যিটোৰ নামৰ সেন্দুৰ লৈয়ে জীৱনটোৰ অন্ত পেলাব পাৰোঁ এনেকুৱা আশীৰ্বাদ জানো কোনোবা পিতৃয়ে নিজৰ সন্তানক দিব পাৰে তথাপি তোমাক মই আশীৰ্বাদ কৰিছোঁ পুৱাত বেলিৰ দৰে তোমাৰ এই শিৰৰ সেন্দুৰ উজ্জ্বলি থাকক সিহঁত আহিছে নেকি তুমি ওলোৱাকৈ যোৱা ওলোৱাকৈ যোৱা